অসমৰ খেল জগতৰ বাবে সুখবৰ। বিভিন্ন ক্ৰীড়া ক্ষেত্ৰত উজলি উঠিছে অসমৰ কেইবাগৰাকীও খেলুৱৈ। ৰিয়ান পৰাগে বিচিচিআইৰ দেওধৰ ট্ৰফিত দেখুৱাইছে দুৰ্দান্ত প্ৰদৰ্শন। দেশৰ ভিতৰতে সৰ্বাধিক 354 ৰাণ সংগ্ৰহ কৰিছে ৰিয়ানে, য'ত আছে দুটাকৈ শতৰাণ। দেওধৰ ট্ৰফিত সুন্দৰ প্ৰদৰ্শনেৰে দেশৰ নিৰ্বাচকৰ দৃষ্টি আকৰ্ষণ কৰিছে সফল অলৰাউণ্ডাৰগৰাকীয়ে। এই সাফল্যৰ বাবে যিকোনো মুহূৰ্তত টীম ইণ্ডিয়াৰ পৰা কল আহিব পাৰে ৰিয়ান পৰাগলৈ। ইফালে ৰিয়ানৰ প্ৰদৰ্শনত উৎফুল্লিত হৈ পৰিছে ক্ৰিকেটাৰ পিতৃ পৰাগ দাসো। ৰাস্তাটো এইটোৱে হায়েষ্ট লেভেলৰ কাৰণে, কাৰণ আমি যিখিনি জানো ক্ৰিকেটিং, মোৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে তাৰ হিচাপত মই যিখিনি জানো, কাৰণ আমি ডমেষ্টিকত পাৰফৰ্ম কৰিব লাগিব। ডমেষ্টিকত পাৰফৰ্ম কৰাৰ লগে লগে জোন টীমত পোৱা যায়, দিলীপ ট্ৰফি হওক, দেওধৰ ট্ৰফি হওক। ঠিক তেনেকৈ দিলীপ বা দেওধৰ যেতিয়া পাৰফৰ্ম কৰে, ডেফিনেট সেইটো তাৰ নেক্সট হায়েষ্ট লেভেললৈকে যাব পাৰে। এতিয়া ৰিয়ানে যিখিনি কৰিলে ডেফিনেটলি সঁচাকৈ ভাল লাগিছে, আৰু আশা কৰোঁ যেনে ডেফিনেটলি সেইখিনি বস্তু ছিলেক্টৰ ডেফিনেটলি চকুত পৰিব, তেওঁলোকে নটিচ কৰি আছে ডেফিনেটলি। ইমাৰ্জি এছিয়া কাপ আৰু দেওধৰ ট্ৰফিত সুন্দৰ খেলেৰে স্বগৃহলৈ উভতি অহা ৰিয়ান পৰাগে এতিয়া প্ৰস্তুতি চলাব ৰঞ্জী ট্ৰফিৰ বাবে। দেওধৰ ট্ৰফিত যিটো পাৰফৰ্ম কৰিলে সেইটো লেভেললৈকে পাৰফৰ্ম আমাৰ এটলিষ্ট অসমৰ পৰা কোনো কৰা নাছিলে আজিলৈকে, কাৰণ এইটো অলৰেডি ইণ্ডিয়াৰ হায়েষ্ট ৰাণ গেটাৰ হিষ্ট্ৰী। ফাৰ্ষ্ট হ'ল ৰিয়ান, ছেকেণ্ড মায়ংক আগৰৱাল, থাৰ্ড বিনোদ কাম্বলি, সম্ভৱ ফ'ৰ্থ কুনামাল, আৰু ফিফ্থ সম্ভৱ সুৰেশ ৰাইনা, মই যিখিনি জানো যদি বোলে মিছ হোৱা নাই। ডেফিনেটলি সেইটো এটা বহুত ডাঙৰ এচিভমেণ্ট এটা। আনহাতে এইগৰাকী হ'ল দেশৰ দ্ৰুততম মানৱ, অসমৰ অম্লান বৰগোহাঁই। চীনত অনুষ্ঠিত বিশ্ব ইউনিভাৰ্চিটি গেমছত ব্ৰঞ্জৰ পদকেৰে হংজাও এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে অম্লান বৰগোহাঁয়ে। বিশ্ব ইউনিভাৰ্চিটি গেমছৰ 200 মিটাৰ দৌৰত 20.55 ছেকেণ্ডেৰে ব্ৰঞ্জৰ পদক লাভ কৰিলে অম্লানে। এথলেটিক্সত 200 মিটাৰত ভাৰতৰ দ্ৰুততম মানৱ অসম সন্তান অম্লান বৰগোহাঁয়ে এছিয়ান গেমছলৈ কোৱালিফাই কৰিছে। তাতোতকৈ ডাঙৰ কথা, ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছ যিটো চীনৰ চেংডোত অনুষ্ঠিত হৈ আছে, তাত 200 মিটাৰ দৌৰত 20.55 ছেকেণ্ডেৰে ব্ৰঞ্জৰ মেডেল পাইছে। আৰু যিটো টাইমিং, কেৱল কোৱালিফিকেশ্যনেই নহয়, বৰ্তমান এছিয়ান মেডেল ব্ৰঞ্জৰ পৰা মাত্ৰ 0.2 মাইক্ৰ ছেকেণ্ড দৌৰত, গতিকে এইটো এটা খুব আশাৰ বতৰা। দেওবাৰে চীনৰ পৰা উভতি আহিয়েই পুনেৰ ৰাষ্ট্ৰীয় শিবিৰত যোগ দিব অম্লানে। শনিবাৰে ভিডিঅ' কল যোগে অম্লানক অভিনন্দন জনালে অৰ্জুন ভোগেশ্বৰ বৰুৱাই। অহা দুদিনৰ পাছত পুনেত ৰাষ্ট্ৰীয় শিবিৰত যোগদান কৰিব অম্লানে। গতিকে আমি আশা ৰাখিছোঁ যে 20.50 তললৈ যদি আহে, তেতিয়াহ'লে নিশ্চিত ৰূপত অম্লান বৰগোহাঁই এছিয়ান গেমছত আমালৈ ভাল খবৰ আনিব। আৰু অত্যন্ত এগৰাকী কঠোৰ পৰিশ্ৰমী, ডিচিপ্লিন তেওঁ খেলুৱৈ। আজি পুৱাই আমাৰ জীৱন্ত কিম্বদন্তী বেংকক এছিয়াডৰ সোণৰ পদক বিজেতা অৰ্জুন ভোগেশ্বৰ বৰুৱা ডাঙৰীয়াইও তেখেতক ভিডিঅ' কল যোগে আজি আশীৰ্বাদ দিছে। ভোগেশ্বৰ বৰুৱাই খেলাৰ সুদীৰ্ঘ 57 বছৰ পিছত দ্বিতীয়গৰাকী অসমৰ পুৰুষ এথলিট হিচাপে অম্লান বৰগোহাঁয়ে এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিলে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।